নমস্কাৰ ইয়াৰ নিৰ্বাচনী বতৰৰ খবৰ ষ্টুডিঅ'ত মই ৰস্মিতা গোস্বামী আৰু এতিয়া তুংগত উঠিছে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান নিৰ্বাচনী প্ৰচাৰৰ বাবে উত্তৰ পূবলৈ আগমন ঘটিছে শাসক বিৰোধীৰ হাই প্ৰফাইল নেতাৰ আৰু কিছু সময়ৰ পিছতে উত্তৰ পূবলৈ আহিব দুগৰাকীকৈ কেন্দ্ৰীয় মন্ত্ৰী নিৰ্বাচনী প্ৰচাৰৰ বাবে কিছু সময়ৰ পিছতে উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ দুখনকৈ জিলাত চলাব নিৰ্বাচনী প্ৰচাৰ দিনৰ দুই বজাত উত্তৰ লখিমপুৰত অনুষ্ঠিত হ'ব অমিত শ্বাহৰ নিৰ্বাচনী সভা উত্তৰ লখিমপুৰৰ চুকুলী ভৰিয়া জনসভা সম্বোধন কৰি সন্ধিয়ালৈ তিনিচুকীয়ালৈ উভতি যাব গৃহমন্ত্ৰীগৰাকী তিনিচুকীয়ালৈ তেওঁ যাব সন্ধিয়াৰ ভাগত সন্ধিয়া চাৰে ছয় বজাত তিনিচুকীয়াৰ চলিহা নগৰৰ পৰা থানা চাৰিআলিলৈকে পদযাত্ৰা কৰি নিৰ্বাচনী প্ৰচাৰ চলাব অমিত শ্বাহে লখিমপুৰ তিনিচুকীয়াত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে নিৰ্বাচনী প্ৰচাৰত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেইবাগৰাকীও মন্ত্ৰী আৰু সাংসদ ইফালে নিৰ্বাচনী প্ৰচাৰৰ বাবে অৰুণাচললৈ আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং দুপৰীয়া এক বাজি পঞ্চল্লিছ মিনিটত অৰুণাচল প্ৰদেশৰ নামছাইত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে চলাব নিৰ্বাচনী প্ৰচাৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান এতিয়া তুংগত নিৰ্বাচনী প্ৰচাৰৰ বাবে উত্তৰ পূবলৈ আগমন ঘটিছে শাসক বিৰোধীৰ হাই প্ৰফাইল নেতাৰ কিছু সময়ৰ পিছতে উত্তৰ পূবলৈ আহিব দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰী নিৰ্বাচনী প্ৰচাৰৰ বাবে আৰু কিছু সময়ৰ পিছতে লখিমপুৰত আহি উপস্থিত হ'বহি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ আৰু উত্তৰ পূবলৈ আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং গৃহমন্ত্ৰী অমিত শ্বাহে অসমৰ দুখনকৈ জিলাত চলাব নিৰ্বাচনী প্ৰচাৰ দিনৰ দুই বজাত উত্তৰ লখিমপুৰত অনুষ্ঠিত হ'ব অমিত শ্বাহৰ নিৰ্বাচনী সভা উত্তৰ লখিমপুৰৰ চুকুলী ভৰিয়াত জনসভা সম্বোধন কৰি সন্ধিয়াৰ ভাগলৈ তেওঁ তিনিচুকীয়ালৈ যাব সন্ধিয়া চাৰে ছয় বজাত তিনিচুকীয়াৰ চলিহা নগৰৰ পৰা থানা চাৰিআলিলৈ পদযাত্ৰা কৰি তেওঁ নিৰ্বাচনী প্ৰচাৰ চলাব লখিমপুৰ তিনিচুকীয়াত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে নিৰ্বাচনী প্ৰচাৰত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লগতে কেইবাগৰাকীও মন্ত্ৰী সাংসদ ইফালে নিৰ্বাচনী প্ৰচাৰৰ বাবে অৰুণাচললৈ আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং দুপৰীয়া এক বাজি পঞ্চল্লিছ মিনিটত অৰুণাচল প্ৰদেশৰ নামছাই কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে চলাব নিৰ্বাচনী প্ৰচাৰ দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰী আহিব অসমলৈ নিৰ্বাচনী প্ৰচাৰৰ বাবে ৰাজনাথ সিং আৰু অমিত শ্বাহ দুয়োগৰাকী কেন্দ্ৰীয় মন্ত্ৰী আৰু কিছু সময়ৰ পিছতেই উপস্থিত হ'ব সি অসমত আৰু এগৰাকীয়ে চলাব উত্তৰ পূবত নিৰ্বাচনী প্ৰচাৰ এতিয়া নিৰ্বাচনী প্ৰচাৰৰ সময় যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী আছে আৰু সেই সময়ছোৱাতে লখিমপুৰ আৰু তিনিচুকীয়া দুইখনকৈ জিলাত নিৰ্বাচনী প্ৰচাৰৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ উপস্থিত হ'বহি লখিমপুৰত উত্তৰ লখিমপুৰত তেওঁ জনসভা সম্বোধন কৰিব আৰু ইতিমধ্যেই এই অমিত শ্বাহৰ সভালৈ হাজাৰ হাজাৰ লোকৰ আগমন ঘটা পৰিলক্ষিত হৈছে কিছু সময়ৰ পিছত আমি লখিমপুৰৰ পৰিৱেশ দেখুৱাম তাৰ ছবি আমি আগবঢ়ালৈ আহিম কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে দুগৰাকীকো কেন্দ্ৰীয় মন্ত্ৰী আহি উপস্থিত হ'বহি অসমত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ উত্তৰ পূবত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে লখিমপুৰতো বৰ্তমান এজন এজনকৈ বিজেপিৰ সমৰ্থকসকল কৰ্মকৰ্তাসকল আহি উপস্থিত হৈছেহি যিটো কিছু সময়ৰ পিছতে তাত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী উপস্থিত হ'বহি আৰু এই সন্দৰ্ভত তাত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক অসীম দত্ত অসীম দত্তৰ তাত উপস্থিত হৈ কি দেখিছে আমি চাই লওঁ আহোঁ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত যিহেতু দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰতিটো শাসক বিৰোধীৰ প্ৰতিটো পক্ষই ইতিমধ্যে সাজু হৈছে নিৰ্বাচনী প্ৰচাৰত আৰু আজিৰ দিনটোত যিহেতু দেখিবলৈ পোৱা যাব কেন্দ্ৰীয় যিগৰাকী গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ লখিমপুৰত উপস্থিত হ'ব আৰু লখিমপুৰৰ এই যি স্থান এই স্থান হৈছে চুকুলিবৰীয়া যি বাণিজ্যিক মহাবিদ্যালয় খেলপথাৰ সেই বাণিজ্যিক মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত বিশাল যি জনসভা নিৰ্বাচনী বা বিজয়ী সংকল্প সমাৱেশ বুলি তেওঁলোকে নামাকৰণ কৰিছে আৰু সেই বিজয়ী সংকল্প সমাৱেশতে গৃহমন্ত্ৰীগৰাকীয়ে বিশাল জনসভা সম্বোধন কৰিব আৰু ইতিমধ্যে যি খবৰ লাভ কৰিছো সেই খবৰ অনুসৰি একৰ পৰা ডেৰ বজাৰ ভিতৰত আচলতে গৃহমন্ত্ৰীগৰাকীয়ে এই স্থানত উপস্থিত হ'ব আৰু এই বিশাল যি জনসভা এই বিশাল জনসভাত আচলতে উপস্থিত হ'ব বা বিশাল জনসভা সম্বোধন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আৰু তাৰ প্ৰাকখনতে দেখিবলৈ পোৱা গৈছে এতিয়া কটকটীয়া নিৰাপত্তা বেষ্টনী কটকটীয়া নিৰাপত্তা বেষ্টনী পানী নসৰকা যি নিৰাপত্তা ব্যৱস্থা সেই নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে ইয়াৰ যি লখিমপুৰ জিলা প্ৰশাসনেই হওক বা লখিমপুৰ আৰক্ষীয়ে হওক আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে এই স্থানত উপস্থিত হৈছে লখিমপুৰ সমষ্টিৰ এগৰাকী জনপ্ৰিয় বিধায়ক মানৱ ডেকা মানৱ ডেকা পৰিচয় মানৱ দৰ্দি বুলি কলেও ভুল কোৱা নহ'ব মানৱ ডেকা যিহেতু এই মুহূৰ্তত উপস্থিত হৈছে এই স্থানত তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আগলৈ যদি হয় আগলৈ আমি গৈ থাকিম কি ক'ব যিহেতু অমিত খাহ ডাঙৰীয়াই আৰু কেইটামান মুহূৰ্তৰ পিছতে ৰণদংকা বজাব হয় প্ৰথমে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকী আহিল তাৰপিছত এইবাৰ অমিত শ্বাহ ডাঙৰীয়া আহিব কি ক'ব চাওক আমি আৰম্ভণিৰ পৰাই কৈছোঁ যে ইয়াতে ভাৰতীয় জনতা পাৰ্টীৰ কোনো প্ৰতিদ্বন্দ্বী নাই আপুনি দেখিছে কংগ্ৰেছৰ কোনো এক্টিভিটিছ নাই কোনো ধৰণৰ সংগঠন নাই কোনো কেম্পেইন নাই আমি আৰম্ভণিৰ পৰা কৈছোঁ যে এইবাৰ নিৰ্বাচনটো লখিমপুৰ আমি উৎসৱ আকাৰে পালন কৰিম আৰু ই গণতন্ত্ৰৰ উৎসৱ আজি প্ৰচাৰৰ কাৰণে নহয় আমি গণতন্ত্ৰৰ যি লখিমপুৰ উৎসৱ পালন কৰিছোঁ সেই উৎসৱত আমাৰ অমিত শ্বাহ ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমি চেলিব্ৰিটি হিচাপে মাতিছো একেলগে তেওঁলোকে আমাৰ লগত সমিলমিল হৈ গণতন্ত্ৰ উৎসৱ পালন কৰিম আৰু মোদীজীক তৃতীয়বাৰ প্ৰধানমন্ত্ৰী লোৱাৰ যি পন চাৰিশ চিটৰ দ্বাৰা সেই পন আজি লখিমপুৰবাসী ৰাইজে ল'ব ইতিমধ্যে এই যি সমাৱেশ এই সমাৱেশৰ নামেই দিয়া হৈছে বিজয় সংকল্প সমাবেশ আৰু বিজয়ী যি উল্লাস সেই বিজয়ী উল্লাস কিন্তু ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিগৰাকী কৰ্মকৰ্তাৰ মাজত ইতিমধ্যে আৰম্ভ হৈছে দেখিছে স্বাভাৱিকভাৱে হ'ব আপোনালোকে চাওক বিৰোধীৰ আজি কি আছে বিৰোধীৰ হাততো একো ইছ্যু নাই তেওঁলোকে কিছুমান একেবাৰে সপোনৰ দুনিয়াত থাকে আজি তেওঁলোকে প্ৰতিশ্ৰুতি দিছে বিৰোধীৰ যি কংগ্ৰেছৰ যি গেৰাণ্টি কাৰ্ড সেইখন হ'ল প্ৰেমিকাক দিয়া প্ৰতিশ্ৰুতি আৰু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিখিনি প্ৰতিশ্ৰুতি সেইখিনি পত্নীক দিয়া প্ৰতিশ্ৰুতি এতিয়া প্ৰেমিকাক আমি নিদিও জানো যে আকাশৰ তৰাও আনি দিম বুলি প্ৰেম কৰি থাকোঁতে সেইটো তেনেকুৱা প্ৰতিশ্ৰুতি মানুহে বুজি নাপায় নেকি গতিকে কংগ্ৰেছ দলৰ কোনো ইছ্যু নাই ইলেকশ্যন জিকাৰ ভোট পোৱাৰ কোনো ইয়াতে পৰিস্থিতিয়ে নাই আমি বিপুল ভোটত জয়লাভ কৰিম লখিমপুৰ যিহেতু আপুনি ইয়াৰে এই সমষ্টিৰে বিধায়ক আৰু

এজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা যেনেকে ব্যস্ত হৈ আছে তেনেকৈ ব্যস্ত হৈ আছে ইয়াতে বিধায়ক ইলেকশ্যন যেতিয়া আহে বিধায়কক মই দিছপুৰৰ বিধানসভাৰ ভিতৰত মই ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা আৰু এজন কাৰ্যকৰ্তাৰ যিখিনি নিৰ্দেশনা জে পি নাড্ডা ডাঙৰীয়া ওপৰ পাতিছে সেইমতে আমি পালন কৰিম আজি আমালৈ যি খবৰ আহিছে খবৰ অনুসৰি আহ কেইবাগৰাকীও কৰ্মী আচলতে বিজেপিত যোগদান কৰিব কংগ্ৰেছৰ ডাঙৰ ডাঙৰ নেতা আমাৰ পদ্মলোচন দলে ডাঙৰীয়া তেখেতে ঢুকুৱাখানা কেণ্ডিডেট আছিলে কম ভোটতে হাৰিছিলে মহিম হাজৰিকা ডাঙৰীয়া এনেকৈ কেইবাজনো কেশৱ নাথ এনেকে কেইবাজনো জইন কৰিব গতিকে তেওঁলোকে জইন কৰিছে আমি ৱেলকাম জনাইছোঁ কাৰণ মই আগতে কৈ আছো যে কংগ্ৰেছ দলটো হওক বা বিৰোধী যিকোনো এটা দলত থকা ভাৰতীয় মূলৰ খিলঞ্জীয়া যিকোনো এজন ব্যক্তি ভৱিষ্যতৰ ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা গতিকে তাত কোনো ব্যক্তিক্বৰ কোনোবা কালি আহিছিলে কোনোবা আজি আহিছে কোনোবা কালিলৈ আহিব কিন্তু কংগ্ৰেছত নাথাকে এইখিনি মানে লোকসভা নিৰ্বাচনৰ পিছত কংগ্ৰেছ দলটো কি হ'ব বুলি ভাবিছে এতিয়া চাওক কংগ্ৰেছ দল আগতে খানাপাৰা ফিল্ডৰ ৰেলীত আছিলে তাৰপিছত গাঁৱৰ ৰংগমঞ্চ পালেহি এতিয়া হোটেলৰ ভিতৰত বা ক্লাবৰ ভিতৰত ৰুমত পালেহি এটা এন জি অ'ৰ নিচিনা থাকিব এতিয়া এছ চি চি আই পাৰ্টীৰ প্ৰেছিডেণ্ট কোনো লখিমপুৰত আপুনি চিনি পায় নেকি পায় নেকি ৰাইজৰ দলে প্ৰেছিডেণ্টক চিনি পায় আমাৰ কি জাতীয় পৰিষদৰ প্ৰেছিডেণ্ট চিনি পায় সেই পৰ্যায়লৈ গুচি যাব ধন্যবাদ জ্ঞাপন কৰিছো সেয়া আছিল লখিমপুৰ সমষ্টিৰ স্থানীয় বিধায়ক মানৱ ডেকা আৰু মানৱ ডেকা ইতিমধ্যে কেইবাটাও মন্তব্য তেওঁ প্ৰদান কৰিছে যিহেতু কেইটামান মুহূৰ্তৰ পিছত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আহিব আৰু তাৰ পিছত তাৰ প্ৰাকখনত দেখিবলৈ পোৱা গৈছে স্থানীয় বিধায়কগৰাকী কেনেদৰে মন্তব্য কৰা দৃশ্য আৰু অসীমৰ সহযোগতে আমি দেখুৱালো যে লখিমপুৰত এতিয়া কেনেধৰণৰ পৰিৱেশ আৰু কিছু সময়ৰ পিছতে যিহেতু কেন্দ্ৰীয় দুগৰাকীকৈ মন্ত্ৰী অসমলৈ আহিব আৰু ইতিমধ্যে আমি জনাইছোঁ যে গৃহমন্ত্ৰীগৰাকীৰ উত্তৰ লখিমপুৰলৈ আগমন ঘটিপক্ষ বিশাল জনসভা তেওঁ সম্বোধন কৰিব আৰু সেই জনসভা সম্বোধন কৰাৰ পিছতে তেওঁ তিনিচুকীয়ালৈ যাব উজনিতো আজি তেওঁ নিৰ্বাচনী প্ৰচাৰ আজি বিশাল এক ৰোড শ্বত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লখিমপুৰ তিনিচুকীয়াত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে লগতে কেইবাগৰাকীও মন্ত্ৰী সাংসদে আৰু ইফালে নিৰ্বাচনী প্ৰচাৰৰ বাবে অৰুণাচললৈ আহিব কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং দুপৰীয়া এক বাজি পঞ্চল্লিছ মিনিটত অৰুণাচল প্ৰদেশৰ নাম চাইত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙেও চলাব নিৰ্বাচনী প্ৰচাৰ অভিযান আৰু এই মুহূৰ্তত লখিমপুৰৰ পৰিৱেশ আমি পুনৰ জানিম সঞ্জীৱ লাহন পোনপিত সম্প্ৰচাৰত আছে আৰু ইফালে তিনিচুকীয়াতো আজি যিহেতু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী গৈ উপস্থিত হ'বগৈ আহ উপাসনা আছে আমাৰ সৈতে আমি উপাসনাৰ পৰা জানি লওঁ প্ৰথমতে যে উপাসনা তিনিচুকীয়াত কেনে প্ৰস্তুতি চলিছে এই মুহূৰ্তত যিহেতু এক বিশাল ৰোড শ্ব'তে অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে অসমৰ মুখ্যমন্ত্ৰী তাত উপস্থিত থাকিব গতিকে তাৰ পৰিৱেশ আমি জানি ল'ব বিচাৰিম হয় ৰশ্মিতা নিশ্চয়কৈ যিহেতু সমাগত লোকসভা নিৰ্বাচন আৰু নিৰ্বাচনক লৈ দেখা গৈছে প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে নিজৰ কোচকাৱাজ আৰম্ভ কৰিছে নিজববীয়াকৈ আৰু তিনিচুকীয়াটো যিহেতু দেখা গৈছে আজি যিহেতু ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ আহি উপস্থিত হ'ব বিয়লিৰ ভাগত আচলতে তেওঁ প্ৰথমতে লখিমপুৰলৈ আহিব আৰু তাৰপাছত লখিমপুৰত যিহেতু বিশাল সভা তেওঁ সংগঠন কৰিব তাৰপিছত তেওঁ পোনে পোনে আহিব তিনিচুকীয়ালৈ তিনিচুকীয়াৰ আই টি আই খেলপথাৰত তেওঁৰ হেলিকপ্তাৰ অৱতৰণ কৰিব বিয়লিৰ ভাগত আৰু তাৰপিছত আই টি আই খেলপথাৰৰ পৰা তেওঁক পোনে পোনে লৈ যোৱা হ'ব তিনিচুকীয়াৰ কনভেনশ্যন চেণ্টাৰত য'ত তেওঁ কিছু সময়ৰ বাবে জিরণি লব আর তারপত তারপর কনভেনশন আহি উপস্থিত হবি সলিহানগর খেলপথার যত মানে বৰ্তমান উপস্থিত আছো আর এই খেলপথার যশ্য মূল সঠিক অঞ্জনে আছে রশ্মিতা দেখা পোৱা গেছে আজি আরক্ষীর লোক ইতিমধ্যে বিজেপির কর্মকর্তা সকল ইয়াত উপস্থিত হয়েছে আর পার ভর্তায় যে প্রতিটা দিক আসল আরক্ষীর লোকস চাই আছে যেহেতু আজি বিশাল এক র্যালী করা হব আর এই রেলীত যেহেতু ইতিমধ্যে কুয়া হয়েছে বিজেপি দলের পৰা যে বিশ হাজাৰৰ অধিক লোক গোট খাব র্যালীত আর সকলে আসলে ভারতের গৃহমন্ত্রীগলে আহিব আর যেহেতু এই রেলী এই সলিহানগর খেলপথার যে আমি উপস্থিত আছো আর এই সলিহানগর খেলপথার পর রশ্মিতা রেলি করে আসল পোনে পোনে জনতার লগত গিয়ে এন বি রোড হয়ে তিন থানা চাইড সেই রেলি শেষ হব কিন্তু সেইখিনি সময় চার রশ্মিতা লাগিব তাত প্রায় বিশ হাজারকর অধিক হব বুলি ইতিমধ্যে আশা কৰিছে বিজেপির দল বা লোকসকলে আর এই মুহূর্তে যেহেতু মূলত শ্রম মন্ত্রী তথা তিনচুকিয়ার স্থানীয় বিধায়ক সঞ্জয় কিষাণ উপস্থিত আছে মানে পোনে পোনে কিছু কথা জান জানিবলৈ বিচাৰিম দাদা আজি বিশাল ৰোড শ্ব' য'ত বিছ হাজাৰতকৈ অধিক মানুহ হ'ব বুলি ইতিমধ্যে এক আশা কৰা হৈছে কি ক'ব নিশ্চিতভাৱে ৰাইজৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনা আছে যিহেতু নিৰ্বাচনীৰ বতৰ এনে মানুহে আজি যিখিনি আমাৰ কাৰ্যকৰ্তা আছে বুথ স্তৰে হওক বা আমাৰ যিখিনি শক্তি প্রমুখে হোক মন্ডলের সকল হোক যে দীর্ঘদিন ধরে পেলাই নির্বাচনী কাৰ্যকামত যথেষ্ট ব্যস্ত আছে আর আজি অমিত শাহ ডাঙরিয়া আজি সক প্ৰেৰণা আর সাহস দিবর যেহেতু আমার মাজলে আছে যত মাননীয় মুখ্যমন্ত্রী তেখেতক লগ দিব গতি আমি আশা করছো যে আজি খুব সর্বসুন্দর এখন ইয়াতে আমি রেলি আমি উপভোগ করবলে পাম লগতে বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলসমূহকো ইয়াতে আমন্ত্ৰণ কৰা হৈছে তেখেতসকলে জাতীয় ড্ৰেছ হাজেৰে ইয়াতে অংশগ্ৰহণ কৰিব আমি আশা কৰিছোঁ যে এটা খুব জনসভা ক'ত সম্বোধন কৰিব গৃহমন্ত্ৰীগৰাকীয়ে সমাপ্ত কৰিব কাৰণে সক্ষম হ'ব হয় নিশ্চয়কৈ ৰশ্মিতা যিহেতু চলিহানগৰত বৰ্তমান আমি উপস্থিত আছোঁ চলিহানগৰত যিহেতু তেখেত আহিব প্ৰথমে পোনে পোনে আৰু ইয়াৰ পৰাই আমি যিখন ফুলে হজতি এখন গাড়ী আমি ইয়াতে ৰাখিম আৰু সেইখন গাড়ীতে তেওঁ উঠিব লগতে তেওঁক লগ দিব মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ইয়াৰ পৰা আগ আগফালে যেতিয়া তেওঁ আগবাঢ়ি যাব আগফালে প্ৰায় কেইবাহাজাৰ মানুহ তেওঁক লগ দিব আৰু পাছফালৰ পৰাও কেইবাহাজাৰ মানুহ তেওঁক লগ দিব তেওঁ মাজত থাকিব আৰু তেওঁ আমাৰ দেৱী পুখুৰী ৰ'দ হৈ পেলাই তেওঁ জি এন বি ৰ'দ হৈ পেলাই আমাৰ থানাচাৰিলৈকে যাব আৰু থানাচাৰিলৈতে তেওঁ সকলো ৰাইজকে সম্বোধন কৰি পেলাই তাতে আমাৰ এই ৰেলী সমাপ্ত হ'ব নিশ্চন দাদা আৰু ৰশ্মিতা এটা কথা ক'ব লাগিব যিহেতু পুৱাৰ ভাগৰ পৰা দেখা গৈছে ইতিমধ্যে আৰক্ষীৰ লোকসকল যথেষ্ট তৎপৰতা দিশ ইতিমধ্যে চোৱা চুতি কৰিছে যিহেতু আহ ওপৰৰ পৰা বহুতো উচ্চতৰ উপস্থিত হৈছে আৰক্ষীৰ হৰমিত সিং আহি উপস্থিত হৈছে তেওঁ প্ৰতিটো দিশ ইতিমধ্যে তদাৰক কৰি আছে আৰু এটা কথা ক'ব লাগিব ৰশ্মিতা যিহেতু আহ বিশ হাজাৰতকৈ অধিক লোক ইতিমধ্যে কৈছে যিহেতু ডিব্ৰুগড় লোকসভা সমষ্টি ঐতিহ্য এটা তাৎপৰ্য ব্ৰহণ কৰিছে এইবাৰ তিনিকোণীয়া যুঁজ অখ ইয়াত দেখিবলৈ পোৱা যাব আৰু সৰ্বানন্দ সোণোৱালৰ হৈ আজি প্ৰচাৰ চলাব অমিত শ্বাহ লগতে উপস্থিত থাকিব সকলোৰে আকৰ্ষণ আচলতে হেমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী অসমৰ যাক চাবলৈ সকলোৱে আচলতে আহি পৰে দেখুৱাই থাকক আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হৈ থাকিম কিন্তু এই মুহূৰ্তত লখিমপুৰৰ পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম সঞ্জীৱ লাহনৰ পৰা সঞ্জীৱ কি পৰিৱেশ কেনেধৰণৰ প্ৰস্তুতি এই মুহূৰ্তত লখিমপুৰত ৰশিতা চাওক যে কেন্দ্ৰীয় গৃহমন্ত্ৰী আহিব লখিমপুৰলৈ আৰু লখিমপুৰত সেই বাতৰিটো আচলতে উৎসাহিত কৰিছে বিজেপিৰ যিসকল কৰ্মী আছে সেইসকলক আৰু দুগুণ উৎসাহে নিৰ্বাচনী যি প্ৰচাৰৰ কাম কাজ সেয়া চলাই নিব পাৰিব আৰু ৰচপিতা ডাঙৰ কথা আজিৰ দিনটো কিন্তু আজিৰ দিনটোতো কিন্তু কংগ্ৰেছৰ কাৰণে বেয়া খবৰে লগ এ নাই কংগ্ৰেছৰ পৰা আজি বিজেপিত যোগদান কৰিবৰ কাৰণে প্ৰায় ডেৰশৰো অধিক লোক নেতৃস্থানীয়ৰ পৰা আৰম্ভ কৰি তৃণমূল পৰ্যায়ৰ লোক সাধু হৈ আছে আৰু বিজেপি মই বৰ্তমান উপস্থিত আছো বিজেপি জিলা কাৰ্যালয়ত এই জিলা কাৰ্যালয়ত খুব কম সময়ৰ পিছতে সেই ো অধিক লোকে কংগ্ৰেছৰ জিলা উপ সভাপতি মহিম হাজৰিকা যোগদান কৰিব আপুনি অসুবিধাটো ঠিক অসুবিধা বুলি বস্তুটো নহয় মানে ৰাজনীতি এটা মানে মানুহৰ থিংকিং থাকে যে আমি ৰাইজে গ্ৰহণ কৰিব লাগিব দলটোক ক্ষমতালৈ আহিব লাগিব ৰাইজৰ সেৱা কৰিব লাগিব কিন্তু কংগ্ৰেছ তাৰ পৰা আঁতৰি গৈছে কংগ্ৰেছৰ ভিতৰি খুৰাক কংগ্ৰেছৰ ভিতৰত আপোনাৰ মানে বিষম্বাদ কংগ্ৰেছৰ মানুহৰ মাজত মানে দেশ ভক্তিটো মই অভাৱেই পাইছোঁ তাত চবে নিজৰ স্বাৰ্থত কাম কৰি থাকে গতিকে এজন জ্যেষ্ঠ কংগ্ৰেছ কৰ্মী সেই হিচাপে আপোনাৰ এটা সুকীয়া পৰিচয় আছে আপুনি বহুদিন ধৰি কংগ্ৰেছ দলটোৰ লগত জড়িত অৱশেষত এই সময়ত আপুনি একেবাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এৰি আহিবলগীয়া হ'ল কি এনেকুৱা ভিতৰুৱা বিশেষ কথা আছে বিশেষ কথা এনেকে যে মানুহে উন্নয়ন বিচাৰিছে এতিয়া গতিকে অসমৰ উন্নয়ন সাধিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় গতিকে কংগ্ৰেছ ক্ষমতাত আহি এইখিনি কৰিব পাৰিব বুলি আমি নাভাবোঁ আমাক লাগে অসমৰ উন্নয়ন আমাৰ ৰাস্তাৰ ওপৰত যোগদান কৰিব আৰু বহুত কংগ্ৰেছ কৰ্মী আহিবৰ কাৰণে আছে কিন্তু আজি আজি সম্ভৱ নহ'ব আজি অকল আমাৰ কেন্দ্ৰীয় মানে ষ্টেটৰ সাধাৰণ সম্পাদক এই কনবলোচন দলে আৰু মই ডিষ্ট্ৰিক্টৰ ভাইচ প্ৰেছিডেণ্ট মই জইন কৰিম আৰু বহুত কংগ্ৰেছ কৰ্মী আহিব কিন্তু ইলেকশ্যনৰ আগত বহুতে জইন কৰিব হয় ৰশ্মিতা চাওক মোৰ লগত প্ৰধান বৰুৱা আছে আৰু সমানে সমানে আছে প্ৰধান বৰুৱা আছে মই কথাটো জনাতো যিহেতু চাওক যে গৃহমন্ত্ৰী আহি কেন্দ্ৰীয় গৃহমন্ত্ৰী আহি প্ৰধান বৰুৱা হৈ ইয়াত প্ৰচাৰ চলাব এখন বৃহৎ নিৰ্বাচনী সভাত যোগদান কৰিব ন অংশগ্ৰহণ কৰিব সেই বিষয় লৈ প্ৰতিক্ৰিয়া জনিবলৈ যাওঁ দিশাৰা হৈছে ত' প্ৰথম তেওঁলোকে নেতৃত্ব প্ৰথম ঠিক কৰি ল'ব লাগিব আৰু তাৰপিছতহে তেওঁলোকে আগবাঢ়িলে ভাল হ'ব আৰু এতিয়া কৰ্মকৰ্তাসকল সম্পূৰ্ণ দিশহাৰা আৰু মই যোৱা পাঁচ বছৰ লক্ষ্য কৰিছোঁ তেওঁলোকৰ কোনো ধৰণৰ ষ্ট্ৰেটেজি নাই আৰু ষ্ট্ৰেটেজি নাই আৰু তেওঁলোকে কোন দল সংগঠনে কিবা আন্দোলন কৰিছে নেকি তাৰ কাষতে গৈ বহি থাকেগৈ কিন্তু আজি বিজেপি দলৰ জন্মলগ্নৰে পৰা যিবিলাক বিষয় আছিল এটা এটাকৈ মীমাংসা কৰিছে অন্তুদয়া কাম কৰিছে আৰু আজিৰ দিনটোত আমাৰ ইমান প্ৰয়োজন আছে যে আমি যিখিনি মানুহৰ আৰ্থ সামাজিক দিশ দিশটো এই দিশটো আমি সোনকালে এটা মীমাংসা কৰাৰ কাৰণে যিটো মোদী ডাঙৰীয়াই বিশেষভাৱে উদ্যোগ লৈছে সেইটোত মই ভাবোঁ যে জনসাধাৰণ উভৰি দিশাই আমাৰ ফালেলৈকে আহিছে কাৰণ একৈশ শতিকাশা বা আমি এখন বিকচিত ভাৰত হ'বলৈ উন্নত দেশ হ'বলৈ হ'লে তেতিয়াহ'লে আমি মানুহৰ প্ৰথম পভাৰ্টিটো এইটো আমি খতম কৰিব লাগিব তাৰপিছতেহে মানুহৰ শিক্ষা উন্নত ধরনের চিন্তা চর্চা এইখানে আগুয় যায় তো সেই কারণে এই বিষয়বিল মোদী ডাঙরিয়ায় ইমান প্লেন প্লে এটা আমি সশিও ইকনমিক ডেভেলপমেন্টর কেটামান প্রধানমন্ত্রী আবাস যোজনা ঘর বানাবলে বাকি আছে বাকি কামব প্রায় হয়ে গেছে আর একটা কথা দেখা গেছে এই যে দেখা গেছে কংগ্রেস এই যে বিজেপিলে বা এটা প্রমল চন্দ্র নিচনা নেতা যাওয়া এক প্ৰকাৰে যিটো মুখ্যমন্ত্ৰীয়ে কৈছে মই সেইকাৰণে ক'লোঁ যে তেওঁলোকৰ একদম অভাৱ আৰু আজি যদি সভাপতি যাওঁতে যদি এখন মিটিঙত দহ পোন্ধৰজন এশজন মানুহ তেওঁলোকৰ হয় তেতিয়াহ'লে তেওঁলোকৰ প্ৰাইমেৰী কমিটিবিলাকো লৈ গ'ল বা ব্লক কমিটিবিলাক ক'লৈ গ'ল বা মণ্ডল কমিটি ক'লৈ গ'ল ত' এইখিনি এতিয়া তেওঁলোকে নবনোৱাকে মই পুনৰ মতামত মোৰ লগত শিক্ষামন্ত্ৰী ৰণোজা অমিত শ্বাহ প্ৰচাৰ চলাব কাৰণে এতিয়াও আহ অমিত শ্বাহ ডাঙৰীয়া ভাৰতবৰ্ষৰ গৃহমন্ত্ৰী গৃহ তথা সমবায় মন্ত্ৰী খন্তে সময়ৰ পাছত তেখেত আহি পাব লখিমপুৰত এক বিশাল জনসভাত তেখেতে অংশগ্ৰহণ কৰিব আৰু অমিত শ্বাহ ডাঙৰীয়াৰ এই জনসভাখনৰ আগত আমাৰ কংগ্ৰেছ দলৰ দুজনকৈ বিশিষ্ট আমাৰ এই অঞ্চলৰ নেতা যোৱাবাৰ ঢকুৱাখানা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী পদ্মলোচন দলে ডাঙৰীয়া আৰু লখিমপুৰ কংগ্ৰেছৰ উপ সভাপতি মুহিম হাজৰিকা তেওঁলোকে তেওঁলোকৰ সতীৰ্থসকলক লগত লৈ আজি কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব দুয়োগৰাকী নেতাকে মই আদৰণি জনাইছোঁ বৰ্তমান সময়ত কংগ্ৰেছ তেওঁলোকৰ পাপৰ ফলস্বৰূপে তেওঁলোকৰ অপকৰ্মৰ ফলস্বৰূপে কংগ্ৰেছ দলটো সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে দল ভাঙি খহি জহি খহি গৈছে আৰু কংগ্ৰেছৰ এই ডুমন্ত নাৱৰ পৰা যিসকল ভাল মানুহ আছে কৰে জনগণৰ সেৱাৰ কাৰণে চিন্তা কৰে সেইসকল ব্যক্তি কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু ই আমাৰ শক্তিশালী কৰিব বিশাল ব্যৱধানত আমাৰ প্ৰাৰ্থী প্ৰদান কৰোৱা লখিমপুৰত জিকিবলৈ সক্ষম হব মই আপোনাৰ আপোনাৰ চলাইছো যে চব দেশৰ গৃহমন্ত্ৰী কেৱল আপোনাৰ কাৰণে প্ৰচাৰ চলাবলৈ আহি লখিমপুৰ আজি উপস্থিত হব কি কব এই মুহূৰ্তত চাগে আৰু দুখোজ আগুৱাই গৈছে জয় দিশে মই প্ৰথমতে অমিত শ্বাহ ডাঙৰীয়াক আমাৰ লোকসভালৈ স্বাগতম জনাইছোঁ আৰু বহুত বহুত ধন্যবাদ জনাইছোঁ তেখেতৰ আগমনে ডেফিনেটলি আমাক আৰু শক্তিশালী কৰিব আজি কংগ্ৰেছৰ বহুত লোক আমাৰ দলত যোগদানো কৰিব আৰু ইয়াৰ মূল কাৰণটো মই এইটোৱেই ভাবোঁ যে তেওঁলোকৰ নেতৃত্বৰ অভাৱ আৰু নেতৃত্বৰ অভাৱৰ কাৰণে কৰ্মকৰ্তাসকল দিশহাৰা হৈ গৈছে আৰু তেওঁলোকে আমাৰ কাৰ্য তেওঁলোকৰ নিজৰ এজেণ্ডা নথকা এটা দললৈ ৰূপান্তৰিত হৈছে আৰু তেওঁলোকে মই যিটো লাষ্ট পাঁচ বছৰ অবজাৰ্ভ কৰিলোঁ এই এই পাঁচ বছৰত মই এটা লক্ষ্য কৰিলোঁ যে কোনে ক'ৰবাত ধৰ্ণা দিছে নেকি সেই ধৰ্ণা কাষত গৈ বহিল তেওঁলোকে যদি ৰাজনৈতিক দল আগুৱাই লৈ যাম বুলি ভাবিছে তেতিয়াহ'লেতো এইটো কেতিয়াও সম্ভৱ নহ'ব আজি বিজেপি দলে এটা নিজৰ এজেণ্ডা লৈছে কিছু ক্ষেত্ৰত কেতিয়াবা কেতিয়াবা ৰাইজৰ বিৰূপ প্ৰতিক্ৰিয়াও থাকে ইভেন দেন আমাৰ এইটো দলৰ যিটো আহ জন্ম লগ আছে সেই বিষয়বিলাক কিন্তু আজি বিজেপি দিয়ে দলে কম্প্ৰমাইজ কৰিবৰ কাৰণে কোনো ধৰণৰ চিন্তা চৰ্চা নাই অনুযায়ী কাম কৰিছে আৰু সেইকাৰণে আজি দলটো এনেদৰে এজনৰ পৰা ইজনকৈ পদত্যাগ কৰা হৈছে লখিমপুৰত যিহেতু দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ যেতিয়া প্ৰাৰ্থী ঘোষণা কৰা হৈছে তাতো যথেষ্ট পলম হৈছিল গতিকে ইয়াৰ সুযোগ তেওঁলোকে লাভ কৰিব বা ইয়াৰ সুবিধা তেওঁলোকে পাব য'ত গৃহ কণ্ড্ৰল এতিয়া কংগ্ৰেছত আৰম্ভ হোৱা হয় ৰাছুদা চাওক যে নিশ্চিতভাৱে তাৰ প্ৰত্যক্ষভাৱে ফলাফল ভাললৈ আহিব বিজেপিৰ কাৰণ বিজেপি কংগ্ৰেছৰ যি নেতৃস্থানীয় লখিমপুৰ জিলা পৰ্যায়ত যিসকল নেতা আছে আচলতে আজিৰ দিনটোত নেতা নাই বুলিয়ে ক'ব পাৰি লখিমপুৰ জিলা পৰ্যায়ত আৰু সেইটো সেইখিনি আমি দেখিবলৈ পাইছোঁ যে পোনপটীয়াকৈ সেইসকল আহি বিজেপিৰ কাৰ্যালয়ত সোমাইছে বিজেপিত যোগদান কৰিছে আৰু আজিৰে পৰা বিজেপি দলৰ সেই কাম কাজ কৰিবলৈ আৰম্ভ কৰিব মই পুনৰ জানিবলৈ যত্ন কৰিম মোৰ লগত প্ৰণাম বড়ো আছে যিহেতু কথা পাতি আছিলোঁ আমি যে মোৰ সমষ্টি পুনৰীক্ষণে কিবা প্ৰভাৱ পেলাব নেকি আপোনাক প্ৰভাৱ তেনেকে নাই এইটো মানুহৰটো অলপমান ইমচনেল এটাচমেণ্ট থাকে যেনেকে মাজুলী গুচি গ'ল চাবুৱা গুচি গ'ল মনততো অলপ চলপ দুখ আছে কিন্তু তেখেতসকলেও নতুন সমষ্টিত গৈ খুব ভাল ধৰণে তেওঁলোকে ৰায়দান কৰিব আৰু বিজেপি সপক্ষেই মাজুলী আৰু চাবুৱা বেছি মানে ভাল ৰিজাল্ট তেওঁলোকেও দিব আমাৰ কেণ্ডিডেটসকলক ত' ইয়াত আমাৰ ভোট অলপ কমিছে গতিকে আগতকৈ ভাল হ'ব গতিকে প্ৰভাৱ সেইটোৱেই আপোনাৰ যোৱাটো ইলেকশ্যনত আমি দেখিছিলোঁ বিশাল ব্যৱধান প্ৰায় ছয় লাখৰ ব্যৱধান আপুনি ছয় লাখ কৰিছিলে এইবাৰ ব্যৱধান কেনেকুৱা হ'ব আপোনাৰ মনে কি কৰিছে এতিয়া এইবাৰো আমি আমাৰ মিত্ৰজোঁট অসম গণ পৰিষদ গণশক্তি দল ইউ পি পি এল আমি সকলোৱে ইমান সুন্দৰকৈ ফ্ল'ৰ কৰ্ডিনেট কৰি আমি আগবাঢ়িবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু এইবাৰ মই দেখিছোঁ যে আমাৰ তৃণমূল পৰ্যায়ৰ মিত্ৰজোঁট আৰু আমাৰ কৰ্মকৰ্তাসকলে বেছি উৎসাহিত হৈছে আৰু তেওঁলোকে ইমান বেছি তেওঁলোকে বুথ লেভেলত প্ৰাইমেৰী লেভেলত মানে মিটিং কৰিছে বা আজি সভা সমিতিবিলাক ইমান সহজতে সফল কৰি দিছে গতিকে তাৰ পৰা এটা পোৱা যায় যে আমি বেছি অলপ মানে আগবাঢ়িবৰ কাৰণে সক্ষম হৈছোঁ মানে আগতকৈ ব্যৱধান বৃদ্ধি হ'ব ডেফিনেটলি এতিয়া আমাৰ সমৰ্থনটো আগতকৈ আমি বহুত বেছি আমাৰ মানে আমি অনুভৱ কৰিছোঁ হয় ৰশ্মিতা আচলতে শুনিলে যে আমি প্ৰত্য় ভাৱে পোনপটীয়াকে আমি প্ৰধান বৰুৱা বা শিক্ষামন্ত্ৰী ৰমোজ প্ৰয়োগ মন্তব্য জনাৰ যত্ন কৰিলো আৰু কংগ্ৰেছৰ পৰা আহি যি গৰাকী জিলা পৰ্যায়ৰ নেতাই যোগদান কৰিব বিজেপি তেখেতৰ মন্তব্য শুনিলো আৰু এটা সৰ্বক্ষেমতে এটা কথা কব পাৰি যে কংগ্ৰেছৰ বিপৰ্যয় কিন্তু আতৰা নাই আৰু আজিৰ দিনটোত এইটো কথা কব পাৰি যে কংগ্ৰেছ দলত জিলা পৰ্যায়ৰ যিসকল নেতা আছে আচলতে আছিল বুলি কব লাগিব এতিয়াৰ পৰা জিলা পৰ্যায়ত গৈছে পাৰে নিশ্চয় ধন্যবাদ জনাইছো আমি সঞ্জীৱ আৰু তিনচুকীয়াৰ পৰা উপাসনা দিলো যে আৰু এনেদৰে এতিয়া লোকসভা নিৰ্বাচনত পাকত কংগ্ৰেছত অব্যাহত আছে খহনীয়া প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক পলব ৰোচন দলিৰ দল ত্যাগ সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে পদ্ম লোচন দলেই দুহেজাৰ একৈছ চনত ঢকুৱাখানাৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে বিধানসভা নিৰ্বাচন খেলিছিল পদ্ম লোচন দলেই লখিমপুৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত পদ্ম লোচন দলেই যোগ দিব বিজেপিত আৰু পদ্ম লোচনৰ লগতে দল ত্যাগ কৰি ঘেৰুৱা বসন পৰিধান কৰিবলৈ সাজু হৈছে লখিমপুৰ কংগ্ৰেছৰ উপ সভাপতি মহিম হাজৰিকা আৰু যুৱ কংগ্ৰেছৰ মুখপাত্ৰ কেশৱ কুমাৰ নাথে খহনীয়া অব্যাহত আছে আৰু আজিৰ দিনটোতো বহুকেইগৰাকী এনেদৰে যুৱ কংগ্ৰেছে কংগ্ৰেছ ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব আজি গেৰুৱা হ'ব যুৱ কংগ্ৰেছৰ মুখপাত্ৰ কেশৱ কুমাৰ নাথ লগতে বিজেপিৰ আজি যোগদান কাৰ্যসূচী আজি লখিমপুৰত যিখন সভাত অংশগ্ৰহণ কৰিবলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ তাতেই বহুকেইগৰাকী নেতাই যুৱ নেতাই অংশগ্ৰহণ কৰিব যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীক